মর্নিং এভরিওয়ান, মোৰ ইউটিউব চেনেলটোলৈ সকলোকে স্বাগতম জনালো। আজি দেখিছে কুঁৱলীয়ে কুঁৱলী, ঠাণ্ডাই ঠাণ্ডা, তেনেকৈয়ে ওলাইছোঁ। আজি দিনটো যাতে সকলোৰে শুভ হয় তাৰে কামনা কৰি মোৰ আজি ব্লগটি আৰম্ভ কৰিলোঁ। দেখা নাপায় তথাপিও আহিব লাগে, ইমান মৰ্নিং মৰ্নিং। চাওক, এয়াই হৈছে জীৱন সংগ্ৰাম, ইয়াকে কয় বাধ্যতা। উপায় নাই, ঠাণ্ডাত মানে আমি জুই জ্বলাই পেলাই এই ঠাণ্ডাৰ পৰা পৰিত্ৰাণ পাবলৈ জুই জ্বলাইছোঁ। আৰু এনেকৈ হ'লেও আমি পঢ়িমেই, ক্লাছ কৰিমেই। বাইদেউৰ বেছি ঠাণ্ডা লাগিছে, সেইকাৰণে বাইদেউ বুলি নহয় সকলোৰে লাগিছে, সেইকাৰণে ইয়াত জুই জ্বলাই লৈছোঁ লেজাৰ টাইমত। এই লেজাৰ টাইমখিনি এনেকৈ কটাই পেলাই আকৌ ক্লাছত সোমাম আৰু। তোমালোকে বস্তুটো ভালকৈ বজাব লাগিব, এনেই এনেই কৰিলে নহ'ব, তেতিয়াহে মাতটো ওলাব। আমি যদি এটাতে মাত ওলাই ওলাই আছে, তোমালোকৰ ফুটত চিন্তাটো লোৱা নাই। তুমি তুমিতো দেখা, তোমাৰতো দেখিছা, মনোযোগ দিয়া নাই। স্টপ কৰাৰ পিছত দলাব কোনো ফাইনেল দিলা নাই, অলপ ছাৰ ৰেষ্ট দিব লাগিব আৰু বেলেগ এটা ষ্টপ ফটাফট দিবা, ফটাফট দিবা, হাতত তুমি ফটাফট দি যাবা, ষ্টপ আউট, ষ্টাৰ্ট।
স্টার্ট হয়ে আছে স্টপ